আৰু এয়া পৰিবেশ গ্ৰন্থমেলাৰ ভিতৰৰ খুব ভাল লগা এটা পৰিবেশ, যথেষ্ট মানুহ আহিছে। নমস্কাৰ আৰু সকলোকে পুনৰবাৰ মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি 1 জানুৱাৰী 2022, এটা নতুন দিন, এটা নতুন বছৰ। গতিকে সকলোকে পোনপ্ৰথমতে মোৰ তৰফৰ পৰা ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ। আশা কৰোঁ সকলোৰে বাবে এই বছৰটো ভালে যাব, অনাগত প্ৰতিটো দিন সকলোৰে বাবে শুভ হ'ব। কৰোণাৰ দৰে অতিমাৰীয়ে যেন পুনৰবাৰ আমাক গ্ৰাস নকৰে, সেয়া আজিৰ তাৰিখত অন্যতম প্ৰাৰ্থনা। আৰু সকলো ভালে থাকক, সেয়াই ভগৱানৰ ওচৰত আশা আৰু প্ৰাৰ্থনা। ভাবিলোঁ আজিৰ দিনটো মই কেনেকৈ অতিবাহিত কৰোঁ অকণমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, সেইকাৰণে ব্লগটো আৰম্ভ কৰি লৈছোঁ। এতিয়া সময় প্ৰায় 9:30 বাজিছে, মই গা পা ধুই আহিলোঁ আৰু এতিয়া ভাবিছোঁ অকণমান পায়স বনাওঁ, যিহেতু এটা নতুন দিন নতুন বছৰ, গতিকে মিঠাৰেই শুভাৰম্ভণি কৰিম বুলি ভাবিছোঁ। তাৰপাছত অকণমান গণেশ মন্দিৰলৈ যাম, ওচৰতে আছে আমাৰ, তালৈকে যাম। গতিকে দেখুৱাই থাকিম, চাই থাকিব ভিডিঅ'টো শেষলৈকে। গ'ল আৰু এতিয়া মন্দিৰলৈ যাম, গতিকে ৰেডি হওঁগৈ। মন্দিৰ যাবৰ কাৰণে মই ৰেডি হৈ গ'লোঁ আৰু এতিয়া মন্দিৰলৈ গৈ আছোঁ। মই আজি বগাৰে বছৰটো আৰম্ভ কৰিছোঁ, মনত এনেকৈ ভাবিছোঁ যে মই বগাৰে আৰম্ভ কৰোঁ, বাকী নতুন বছৰটোৱেনো মোৰ ওপৰত কি কি ৰং সানে তাকেই চাওঁ, সেইমতে ৰঙীন হৈ যাম। আজি বগাৰে আৰম্ভ কৰোঁ আৰু মই পিন্ধা কুৰ্তিটো মই ভালকৈ মন্দিৰত গৈ ভিডিঅ' কৰি দেখুৱাবলৈ চেষ্টা কৰিম। যদি আপোনালোকৰ ভাল লাগে, মই ক'ৰ পৰা কিনিছোঁ সেয়া মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে ল'ব পাৰিব। বহুত মৰম লগা কুৰ্তি হয় আৰু মই আৰিশ্মা বাৰ পৰা লৈছোঁ। বিউটিফুল ইউ বি ইউ বুলি বাৰ এটা পেজ আছে ইনষ্টাগ্ৰামত, তাতে আপোনালোকে চাব পাৰিব। আৰু খুব ধুনীয়া ধুনীয়া শাৰীও পায়, কুৰ্তিবোৰো আছে। মোৰ এইটো ফাৰ্ষ্ট পাৰ্চেজ হয় বাৰ পৰা, গতিকে মই পিন্ধি বহুত ভাল পাইছোঁ। আপোনালোকেও যদি ভাল পায় ল'ব পাৰিব, বহুতে হয়তো কিনিছে আৰু পিন্ধিছেও, গতিকে আৰু যদি কোনোবাই কিনা নাই বা পিন্ধিব বিচাৰে তেন্তে ল'ব পাৰিব। এয়া মন্দিৰৰ বাহিৰৰ পৰিৱেশ, যথেষ্ট মানুহ আহে, দূৰ দূৰণিৰ পৰাও মানুহ আহে ইয়ালৈ, আৰু আমাৰ ওচৰৰ এৰিয়াৰ মানুহখিনিতো আহেই। আৰু সকলোৱে আজিৰ তাৰিখত বছৰৰ আৰম্ভণি আচলতে গণেশ বাবাৰ আশীৰ্বাদেৰে কৰিব বিচাৰে। এয়া মন্দিৰৰ ভিতৰ ভাগ, ইয়াত যথেষ্ট মানুহ আছে আৰু ৰাতিপুৱাৰ পৰাতো বহুত মানুহ আহিছে চাগে। এতিয়াতো দেৰিয়েই হৈছে, গতিকে এতিয়া অকণমান মানুহ পাতলিছে, তথাপিও আছে, এতিয়াও আহি আছে বহু মানুহ। খুব ভাল লগা এটা পৰিৱেশ। এইবাৰ আপোনালোকক দেখুৱাইছোঁ মই আজি পিন্ধা কুৰ্তিটো। মন্দিৰৰ ভিতৰভাগ দৰ্শন কৰিব নোৱাৰিলোঁ, যিহেতু আমি কিবা এটা অসুজৰ কাৰণে ভিতৰলৈ যাব নাপায়, সেইকাৰণে নগ'লোঁ, বাহিৰৰ পৰাই সেৱা কৰি আহিলোঁ। আৰু এই গণেশ মন্দিৰটো আমাৰ একেবাৰে ওচৰতে হয় আৰু গৈ খুব ভাল পাওঁ, খুব মনটো শান্তি লাগে, সেইবাবে প্ৰায়ে তালৈকেই যোৱা হয়। আজিও তাতেই আৰম্ভণি কৰিলোঁ বছৰটোৰ আৰু বহুত মানুহ আহিছে, গতিকে খুব ভাল লগা এটা পৰিৱেশ। আমি চাই আহিলোঁ গোটেইখিনি আৰু এতিয়া অলপ সময় ঘৰতে আছোঁ আৰু সন্ধিয়ালৈ আজি বুক ফেয়াৰ যাম। চান্দমাৰীত হৈ আছে অসম গ্ৰন্থমেলা 2022, তাতে এতিয়ালৈকে যোৱা নাই, 29 তাৰিখৰ পৰা হৈছে। মাহীৰ ছোৱালীজনী আছে, তাই প্ৰগ্ৰেম এটা কৰিব সত্ৰীয়াৰ, গতিকে তাইকো লৈ যোৱা হ'ব আৰু আমিও বুক ফেয়াৰ চাই আহিম।
বুক ফেয়ার যাবলে সাজু হলো আর এ মো পিছফালে ভন্টি তাই আলতা লগাই আছে তাই সত্রিয়া নৃত্যর অনুষ্ঠান এটা আছে আর সেই সুযোগতে আমি বুক ফেয়ারও চাম তাই অনুষ্ঠানও চাম আপনাদেরকে দেখাবলে চেষ্টা করি চাও এফালে হাই গতি বলক একবারে বুক ফেয়ারত লগ পাম সবকে আর এয়া বুক ফেয়ারর বাহিরর ডেকোরেশন এবার বহুত ধুনিয়াক সজাই তুলিছে অসম গ্রন্থমেলাখন আর এয়া মেইন এন্ট্রেন্স এইফালে এয়া টিকেট কাউন্টার আর এইফালে প্রবেশ দুয়ার আছে আর এয়া পরিবেশ গ্রন্থমেলার ভিতরর খুব ভাল লগা একটা পরিবেশ যথেষ্ট মানুষ আহিছে আজি এক তারিখ বলিয়ে নেকি নেজানো মুঠতে যথেষ্ট মানুষ আর দোকানটো কবই নালাগে চারিওফালে কেবল কিতাব মাথো কিতাব আর বিভিন্ন ধরনের ভাষার দোকানও দেখিছো ইসলামিক ভাষার দোকান আছে বঙালী ভাষার দোকান আছে সেইমতেও আপনাদের বিচারিব পারে আর কিতাবব দেখিলে তো মনবর ইমান ভাল লাগে যেন সকলবর লই যাম এনেকা লাগে আসলতে গ্রন্থমেলার এই সময়খিনি খুব ভাল লগা আহিয়ে কিবা এটা মনটো ভাল লাগি যায় যেন কিবা এটা পজিটিভিটি ফিল হয় খুব ভাল লগা একটা পরিবেশ যদিও আজি সকলোখিনি দোকান চাবলৈ সম্ভব নহল অলপ অলপ আমিও ইফাল সিফালকৈ চালো কেইখনমান দোকান আর কিছু কিতাব আর এতিয়া আমি ভন্টির অনুষ্ঠান চাবলৈ যাও তাই অনুষ্ঠানের সময় হয়েছে সিহতে আজি পরিবেশন করেছে গোপীনাচ আর শ্রীকৃষ্ণর লবণুচুরি নৃত্য আহকসুন চাও আর এনেকয়ে আমি অতিবাহিত করলো কিছু ভাল লগা সময় গ্রন্থমেলার বাকরিত বুক ফেয়ারের আহি পালো আর এটা ভাগরে লাগিছে বাহিরত কিবা কিবি খাই আহিলো ডিনার বাহিরতে করা যেন হল আজি বুক ফেয়ারত বহুত বেশি মানুষ আসলে স্টলর পিনে অকনমান ভিড়টা কম কিন্তু যিখিনি মাজর জায়গা সেইখিনিত মানে খোঁজ দিবলে জায়গা নোহার নিচিনাকি মানুষ আসলে সেইকাৰণে আমি বহুত বেছি সময় তাত নাথাকিলোঁ ভণ্টিৰ অনুষ্ঠান হোৱাৰ অলপ পাছতে আমি তাৰপৰা ওলাই আহিলোঁ যিহেতু তাইও সত্ৰীয়াৰ ড্ৰেছ পিন্ধি আছিলে গতিকে তাইও তাতে বেছি ঘূৰিবলৈ অলপ কষ্ট হয় সেইকাৰণে আমি তাৰপৰা সোনকালে ওলাই আহিলোঁ কিতাপ চোৱাকৈ এদিন আকৌ যাম দিনৰ সময়ত তেতিয়া অকণমান ভিৰটো কম থাকে সেইকাৰণে তেনেকৈ যাম বুলি ভাবিছোঁ কিন্তু এখন কিতাপ উপহাৰ পালোঁ দেউতাৰ পৰা দেউতাই আজি মোক দিলে এইখন আহোমৰ দিন হিতেশ্বর বরবরুয়ার গতিকে এতিয়া আহোমৰ দিন পঢ়াৰহে কথা আর বছৰৰ প্রথম দিনটোত এখন ভাল কিতাপে উপহার পাইছো গতিকে নিশ্চয়কৈ পঢ়িব লাগিব আর এনেকৈ আজির ব্লগটো সামৰণি মাৰো আর সকলোলৈ পুনৰবাৰ নতুন বছৰৰ হিয়া ভৰা শুভকামনা আকৌ এটি নতুন ভিডিঅৰে সোনকালে লগ পাম বাই বাই যদি আপোনালোকে মোৰ আজিৰ ব্লগটো চাই ভাল পালে তেন্তে নিশ্চয়কৈ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যিসকলে পোন প্ৰথমবাৰৰ বাবে মোৰ চেনেললৈ আহিছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু বেল আইকনটো টিপি থ'ব